তো হে গাইস, ওয়েলকাম টু মাই নিউ আনাদার ব্লগ। গেতা চাই কিন্তু গম পাইছে, মানে আজি এটা খাই যাম। তো মানে খাই কোনো প্ল্যান নাছিল, মানে মই কলেজৰ আহিছিলোঁ, কলেজৰ আহোঁতে মানে ছাৰক লগ পালোঁ। তো ছাৰে মানে আজি এটা ছাৰপ্ৰাইজ দিব বোলে মোক, এটা ঠাই কিন্তু নিব। তো কি খাই মানে ছাৰে মোকো পোৱা নাই, তো ছাৰে মানে মোক লৈ গৈছে। এতিয়া এতিয়া মানে আমি খানা পাৰ হৈ কিনে যোৰাবাদ পাৰ হৈ আহিলোঁ। গতিকে মানে শ্বিলঙৰ ৰাস্তাত আছোঁ আমি। এতিয়া ক'ত যাম মানে ময়ো ঠাইটো ভালকৈ নাজানো। তো ছাৰে জানে, তো ছাৰে মানে মোক এতিয়ালৈকে কোৱা নাই। ছাৰে মানে অলপ দেৰিকৈ ক'ব আৰু ক'ত কি যাম। হাৰি চাৰি চব লৈ গৈছে একদম মানুহ। জাগা চাওক না একদম, মানে ক'ৰ বাপ যদি ক'ৰ চোতালে কমি দিছে চাৰে হিচাপ নাই। গুগল মেপ আছে, গুগল মেপৰ চিধা চিধা গৈছো আমি। আমি এতিয়া চিধাই বোলো বাপৰে বাপ, কি ৰাস্তাৰে তো গাইছকল, মানে ছাৰৰ গাড়ীখন মানে মানিছোঁ আৰু, মানে ছাৰতো ওপৰত বাপৰে যি ৰাস্তা দি আহিছোঁ আমি, আপোনালোকে বিশ্বাস নহ'ব পাৰে। বাপৰে বাপ, কাটা গাঁতি কাটা গাঁতি ছাৰো মানে তাত থাকিব ছাৰৰ গাড়ীখনত, মানি দিছোঁ। অ' ছাৰ ক'ত লৈ আহিলে, ছাৰ ক'ত লৈ আহিলে, ক'ৰবাত মানে একদম পুৰা মানে বিয়াৰ কিন্তু বিয়াৰ কিন্তু ঠিক নালাগিছে। কি লাগিছে বিয়াৰ কিন্তু বিয়াৰ কিন্তু নালাগিছে, ক'ত গাড়ী চাৰিছে হিচাপ নাচাবছে ৰাস্তা। ছাৰ গেট বন্ধ, অ' ছাৰ গেট বন্ধ, বাপৰে বাপ ক'ত আহিলো হে। তই চাওকচোন একদম মানে ক'ৰবাত যদি বাঘ চাগ এটা ওলাই কি কৰিম আমি, তাকে হিচাপ নাই, মানে গাছা পাতি দিম আৰু শাক পদাৰ খাবি আৰু দাল চোলাত নাহে আছে। বাপৰে বাপ জাগা, ঐ ভাই বাঘ চাগ নাহিবি দেই, ওলাই ওলাই আহিলি আমাৰতে কাম খতম। বাপৰে চাওকচোন, অকলা আমি দুটা মানুহে আছোঁ আৰু কোনোৱে নাই ইয়াতে, কি শুনছা নেলেকে একদম। বাপৰে বাপ, দিয়কচোন আমি জেগাটোলৈকে যাই লওঁ, মানে অলপ ৰাস্তা ফুলি গৈছে। তো মেপে যি ক'ত আনিছে আমাক হিচাপ নাই এখন। ইয়াৰ গুগল বাবাক চিন্তি গৈ আছোঁ, তো এতিয়া যাওঁতে যাওঁতে মোক লগ পাই আছোঁ। তো গাইছকল, আজি মানে এটা ভয়ানক এক্সপিৰিয়েঞ্চ হ'ল, মানে ৰাস্তাটোতো ভয়ানক আছিলে আৰু ঠাইবিলাক আপোনালোকে দেখিছে কি জংঘল জংঘল, বাঘ চাগলৈ আহে মানে আমাৰ কি হ'ব আপোনালোকে জানে নিশ্চয়।
তলত এখন টিউশন যে আছে তো তাত মানে যাব নোৱাৰি মানে ৰাস্তাটো বেলেগ ফালে দি আছে তো আমি মানে বহুত বিচাৰিলো কিন্তু নাপালো তো হ'ব দিয়ক মানে আমি বঢ়িয়াকে ফিউটো দেখালো না তো সেইটোৱে যথেষ্ট আপোনালোকে ফিউটো চাই কিনে কেনেকুৱা ভাল কমেণ্ট কৰি পেলাই জনাই দিব তাৰ নেক্সট লেভেল এক্সপিৰিয়েঞ্চ হ'ল আমাৰ মানে পাথৰৰ ওপৰত এনেকৈ যোৱা এই এনেকৈ ৰাস্তাৰে অহা মানে আপোনালোকে বহুতে চাগে আহে না চাগে তো যদি কোনোবা আনা আহিব মানে আহি কিনে মজা এক্সপিৰিয়েঞ্চ হ'ল আপোনালোকে চালে চাগে ব্লগটো কেনেকুৱা ভাল আপোনালোকে কমেণ্ট কৰি কিনে জনাই দিব তো ঠাইটোৰ নাম আছে উমট্ৰু লেক তো মেঘালয়ত পরে আপনাদের আই যাব সার্চ করে কিনে বরিয়া খাই নিরাপদ পাই যাব তো তো আজ মানে সারক ধন্যবাদ দিব লাগবে তো সারক কারণে আজ সম্ভব হল তো স্যার থ্যাংক ইউ সো মাচ তো তো সারে ফলো করব দিয়েছে মানে সাবস্ক্রাইব তো করে দিব আপনাদের যদি কোনো নতুন করে আছে চ্যানেলটো আর যদি ভিডিওটা ভাল পড়ে ভিডিওটা লাইক শেয়ার করে দিব দিয়ক আকৌ এটা নেক্সট ব্লগৰ লগত লগ পাম তো আজি লৈছো তো এতিয়া ঘৰ যাব লাগিব না তো দেরি হৈ গ'ল তো এতিয়া বাজিল কেইটা এটা 11 তো সজাই পাব লাগে প্রায় 3টা মান বাজিব দিয়ক আজি লৈছো তো থ্যাংকস ফর ওয়াচিং বাই বাই টাটা বাই।